Moribor, amor moría si le oma. O jetia tu na e cor con joli jai oma. O no ni se na un jol hoy. No na e con bebar o leo hai hai. Kota pate hoy ma, duk kori moni die ho. Oi, yo te mari que ne mone mone corta las mone toca bajar lo y jai. Kiba kagos tagos hace ni ki bulle poyot. সিহঁতে চব তালাচ কৰি লৈ যায় কিনে সিহঁতে পুষ্পিতাম কৰি কেনে মোক টেড বডিতে চাবলৈ গৈছে দুপৰীয়া জোনমণি মোৰ শামুকৰ মণি আছিলে অ' মা অ যেতিয়া জোন আহে ঘৰখন জ্বলি যায় অ' মা অনৰ নিচিনা উজ্জ্বল হয় ননে হওক বেমাৰ হ'লে হাই হাই কথা পাতে ঐ মা দুখ কৰিব নিদিয়ে ওই ইহঁতে মাৰি কেনে মনে মনে ঘৰ চালাচ কৰি টকা পইচা লৈ যায় কিবা কাগজ চাগজ আছে নেকি বুলি ভয়ত সিহঁতে চব তালাচ কৰি লৈ যায় কিনে সিহঁতে পুষ্পিতাম কৰি কেনে মোক টেড বডিতে চাবলৈ গৈছে দুপৰীয়া মোৰ ছোৱালীজনী বিচাৰ বাক ইমান মোৰ ছোৱালী ইমান কাম বন কৰা ছোৱালী মোৰ ছোৱালীজন চব ক্লিয়াৰ হওক সত্য বিচাৰ কৰক তাকে ভাবি আছো আৰু মোৰ একো উপায় নাই মোৰ টকা পইচা নাই মই যুঁজিব নোৱাৰো ইহঁত বৰ ডাঙৰ মানে চোৰ মানুহ বুজি পাইছে অ'চি এছপি ডিএছপি বহুত চোৰ মানুহ সিহঁতে মাতি নি কিনে মোৰ ছোৱালীটোক মানুহ লগাই নি মাতিছে জোনমণি মোৰ শামুকৰ মণি আছিলে অ' মা অ' যেতিয়া জোন আহে ঘৰখন জ্বলি যায় অ' মা অনৰ নিচিনা উজ্জ্বল হয় ননে হওক বেমাৰ হ'লে হাই হাই কথা পাতে ঐ মা দুখ কৰিব নিদিয়ে ঐ ইহঁতে মাৰি কেনে মনে মনে ঘৰ চালাচ কৰি টকা পইচা লৈ যায় কিবা কাগজ চাগজ আছে নেকি বুলি ভয়ত সিহঁতে চব তালাচ কৰি লৈ যায় কিনে সিহঁতে পুষ্পিতাম কৰি কেনে মোক টেড বডিতে চাবলৈ গৈছে দুপৰীয়া জোনমণি মোৰ শামুকৰ মণি আছিলে অ' মা অ যেতিয়া জোন আহে ঘৰখন জ্বলি যায় অ' মা অনৰ নিচিনা উজ্জ্বল হয় ননে হওক বেমাৰ হ'লে হাই হাই কথা পাতে ঐ মা দুখ কৰিব নিদিয়ে ঐ ইহঁতে মাৰি কেনে মনে মনে ঘৰ চালাচ কৰি টকা পইচা লৈ যায় কিবা কাগজ চাগজ আছে নেকি বুলি ভয়ত সিহঁতে চব তালাচ কৰি লৈ যায় কিনে সিহঁতে পুষ্পিতাম কৰি কেনে মোক টেড বডিতে চাবলৈ গৈছে দুপৰীয়া মোৰ ছোৱালীজনী বিচাৰ বাক ইমান সাহসীয়াল ছোৱালী ইমান কাম বন কৰা ছোৱালী মোৰ ছোৱালীজন চব ক্লিয়াৰ হওক সত্য বিচাৰ কৰক তাকে ভাবি আছো আৰু মোৰ একো উপায় নাই মোৰ টকা পইচা নাই মই যুঁজিব নোৱাৰো ইহঁত বৰ ডাঙৰ মানে চোৰ মানুহ বুজি পাইছে অ'চি এছপি ডিএছপি বহুত চোৰ মানুহ সিহঁতে মাতি নি কিনে মোৰ ছোৱালীটোক মানুহ লগাই নি মাতিছে